যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতিৰ নিৰ্বাচনত অংশ নলয় জো বাইডেনে দুহেজাৰ চৌবিছৰ ৰাষ্ট্ৰপতিৰ নিৰ্বাচনত মনোনয়ন প্ৰত্যাহাৰ কৰিছে বাইডেনে কিন্তু এই পৰ্যন্ত জানিব পৰা হোৱা নাই ৰাষ্ট্ৰপতিগৰাকীয়ে কিহৰ বাবে এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে জানিব পৰা গৈছে যে এইবাৰ যি ৰাষ্ট্ৰপতি নিৰ্বাচন ৰাষ্ট্ৰপতি নিৰ্বাচনত জ' বাইডেনে অংশগ্ৰহণ নকৰে আৰু বেছিদিন নাই মাৰ্কিন যুক্তৰাষ্ট্ৰৰ যি ৰাষ্ট্ৰপতি নিৰ্বাচন সেই ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বাবে ইতিমধ্যেই নিৰ্বাচনী তৎপৰতা আৰম্ভ হৈ গৈছে নিৰ্বাচনী প্ৰচাৰো ইতিমধ্যে আৰম্ভ হৈ গৈছে কিন্তু তাৰ মাজতে এতিয়া খবৰ আহি পৰিছে ৰাষ্ট্ৰপতি নিৰ্বাচনত জ' বাইডেনে অংশগ্ৰহণ নকৰে এই মুহূৰ্তত আমি ফোনযোগে সংযুক্ত হৈছোঁ পাৰ্থজ্যোতি বৰাৰ সৈতে পাৰ্থজ্যোতি বৰা এক ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে জো বাইডেনে কিহৰ বাবে তেওঁ এনে সিদ্ধান্ত লব পাৰে কি সন্দেহ প্ৰকাশ কৰা হৈছে পুবালি এই মুহূৰ্তৰ ডাঙৰ খবৰ জো বাইডেনে প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিছে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতিৰ নিৰ্বাচনৰ পৰা ইতিমধ্যে ৰাজহুৱাকৈ তেওঁ ঘোষণা কৰিছে এই কথা বিগত সময়ত যেতিয়া ৰাষ্ট্ৰপতিৰ প্ৰেছিডেঞ্চিয়েল ডিবেট অনুষ্ঠিত হৈছিল সেই প্ৰেছিডেঞ্চিয়েল ডিবেটত তেওঁ ভালকৈ কথা কব পৰা নাছিলে বা তেওঁৰ যিজনী যিগৰাকী প্ৰতিদ্বন্দ্বী ট্ৰাম্প ডনাল্ড ট্ৰাম্প ৰিপাব্লিকান পাৰ্টীৰ নিৰ্বাচন ৰাষ্ট্ৰপতিৰ নিৰ্বাচনৰ প্ৰাৰ্থী ডনাল্ড ট্ৰাম্পে এক প্ৰকাৰ বাইডেনক থকা সৰকা কৰিছিল কিন্তু বাইডেনে প্ৰত্যুত্তৰ দিব পৰা নাছিল একেটা কথাকে তেওঁ বাৰম্বাৰ ৰিপিট কৰি আছিলে বাৰম্বাৰ একেটা কথাকে কৈ আছিলে বাইডেনে যিসমূহ ট্ৰাম্পে যিসমূহ যুক্তি দৰ্শাইছিল সেই যুক্তিসমূহৰ সঠিককৈ প্ৰত্যুত্তৰ দিব পৰা নাছিলে একাশী বছৰীয়া জ বাইডেনৰ মানসিক স্থিতি নিৰ্বাচনৰ প্ৰাৰ্থী হব পৰাকৈ ঠিক হৈ থকা নাই বুলি বিভিন্নজনেছিলে আৰু কিছুদিনৰ আগতে চলাই থাকোতে ট্ৰাম্পৰ ওপৰত যি গুলীৰ গুলীচালনা ঘটিল বা আক্ৰমণ ঘটিলে জীৱনলৈ ভাবুকি আহিল তাৰ পিছত আহ ট্ৰাম্পৰ জনমত অধিক হবলৈ আৰম্ভ কৰিলে আৰু ইয়াৰ মাজতে জো বাইডেনে প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰাটো সমগ্ৰ বিশ্বৰ কাৰণে ডাঙৰ ঘটনা তেওঁ ইতিমধ্যে প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিলে কিন্তু ডেমক্ৰেটিক পাৰ্টীৰ পৰা নিৰ্বাচনী প্ৰাৰ্থী কোন হব সেই কথা এতিয়ালৈকে নিশ্চিত হোৱা নাই ভাৰতীয় মূলৰ কামলা হেৰিছ বৰ্তমানৰ যিগৰাকী ভাইচ প্ৰেছিডেণ্ট উপ ৰাষ্ট্ৰপতি মাৰ্কিন যুক্তৰাষ্ট্ৰৰ তেওঁ অনাগত নিৰ্বাচন যি নিৰ্বাচন জানুৱ নৱেম্বৰত অনুষ্ঠিত হব সেই নিৰ্বাচনত ডেমক্ৰেটিক পাৰ্টীৰ পৰা ডনাল্ড ট্ৰাম্পৰ বিৰুদ্ধে প্ৰাৰ্থিত্ব লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু তেওঁ যদি প্ৰাৰ্থিত্ব লাভ কৰে ভাৰতীয় মূলৰ মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতিৰ নিৰ্বাচনৰ প্ৰথমগৰাকী প্ৰাৰ্থী হব কমলা হাৰিছ ভাৰতীয় মূলৰ তেওঁৰ মাতৃ ভাৰতীয় তামিল মাদ্ৰাছৰ তেওঁৰ মাতৃ আৰু সমান্তৰালকৈ তেওঁ প্ৰথমগৰাকী যদিহে তেওঁ জয়ী হয় মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ইতিহাসত তেওঁৰ প্ৰথমগৰাকী মহিলা মাৰ্কিন ৰাষ্ট্ৰপতি হবগৈ সেয়া পিছৰ কথা কিন্তু এই মুহূৰ্তৰ ডাঙৰ কথাটো হৈছে জ' বাইডেন বৰ্তমানৰ যিজন ৰাষ্ট্ৰপতি ডেমক্ৰেটিক পাৰ্টীৰ নেতা তেওঁ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিছে তেওঁ প্ৰাৰ্থিত্ব তেওঁক প্ৰাৰ্থিত্ব এৰাৰ আহ্বান তেওঁৰ নিজৰ দলৰ লোকেই জনাইছিলে কাৰণ তেওঁৰ বয়সো হৈছিলে একাশী বছৰ বয়সত তেওঁৰ মানসিক ৰোগত ভোগাৰু বিভিন্ন বাতৰি প্ৰকাশ পাইছিলে যাৰ পৰিপ্ৰেক্ষিতত তেওঁ ভালকৈ কথাবোৰ কব নোৱাৰিছিল বুলি তেনে পৰিপ্ৰেক্ষিতত ডেম'ক্ৰেটিক পাৰ্টীয়ে বিচাৰিছিল তেওঁ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰক আৰু ডেমক্ৰেটিক পাৰ্টীৰ নেশ্যনেল কনভেনশ্যন অনুষ্ঠিত হোৱাৰ পূৰ্বেই তেওঁ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ কৰিছে অনাগত সময়ত ডেমক্ৰেটিক পাৰ্টীয়ে আন আন প্ৰাৰ্থীৰ পৰা নমিনেশ্যন বিচাৰে নে কমলা হেৰিছে নিজৰ সমৰ্থক দলৰ মাজত নিজৰ সমৰ্থক বৃদ্ধি কৰায় দলৰ মাজতে এক জনমত গঠন কৰি প্ৰাৰ্থিত্ব লাভ কৰে সেয়া সময়ত গম পোৱা যাব বুবালি হয় নিশ্চয় পাৰ্থজ্যোতি পৰা আপোনাক ধন্যবাদ জনাইছোঁ এই বিষয় সন্দৰ্ভত সবিশেষ জনোৱাৰ বাবে আৰু ইতিমধ্যে আমাৰ ডেপুটি এডিটৰগৰাকীয়ে উল্লেখ কৰিছে যে তেওঁৰ মানসিক অৱস্থা বৰ্তমান সুস্থিৰ নহয় আৰু তেওঁ ইতিমধ্যেই তেওঁক নিজৰ দলৰ যিসকল নেতা কৰ্মী আছে তেওঁলোকেও তেওঁৰ যি প্ৰাৰ্থিত্ব সেই প্ৰাৰ্থিত্ব প্ৰত্যাহাৰৰ বাবে অনুৰোধ জনাইছিল